Hello, my dear students. মই হেমন্ত ডেকা আজি মই লৈ আহিছোঁ তোমালোকলৈ এটি নতুন বিষয় আৰু বিষয়টো হৈছে প্ৰিপজিশন আৰু এডভাৰ্ব তো প্ৰিপজিশন আৰু এডভাৰ্ব সম্পৰ্কত কি হয় প্ৰায় দেখা যায় যে আমাৰ ছাত্ৰ ছাত্ৰীসকল যথেষ্ট অসুবিধাৰ সন্মুখীন হয় কনফিউজনত থাকে আৰু আনকি মোক বহুত ছাত্ৰ ছাত্ৰীয়ে ৰিকুৱেষ্ট কৰিছে যে ছাৰ এখন কিতাপ নিলিখে কেলে এই প্ৰিপজিশন আৰু এডভাৰ্বৰ ওপৰত মই ভাবিলোঁ যে কিতাপ লিখাতকৈ মই যদি ভিডিঅ' বনাওঁ ইউটিউবত তেতিয়াহ'লে সকলোৱে সহজেই ঘৰতে পাব পৰা এটা মাধ্যম এইটো গতিকে সেইকাৰণে মই কিতাপ লিখাৰ সলনি মই ভিডিঅ' বনাবলৈ লৈছোঁ প্ৰিপজিশন আৰু এডভাৰ্বৰ ওপৰত তো কি হয় ইংৰাজী ভাষাত তোমাৰ টোটেল 150টামান প্ৰিপজিশন আছে আৰু এই আটাইবোৰ প্ৰিপজিশন মই সামৰিম লগতে এডভাৰ্ব যাতে ইয়াৰ পিছত আৰু আমাৰ ল'ৰা ছোৱালীসকলৰ প্ৰিপজিশন নাইবা এডভাৰ্ব সম্পৰ্কে কোনো সমস্যা নাথাকে তো আজি মই আৰম্ভ কৰিছোঁ এইখিনিতে মই কৈ লৈছোঁ ভিডিঅ' কিন্তু এটা নহয় দেই কেইবাটা হ'ব বহুত কেইটা হ'ব আচলতে কাৰণ যথেষ্ট দীঘলীয়া কথা কিন্তু মই আটাইবোৰ সামৰি পেলাই যিমান ভিডিঅ' হয় হওক লাগিলে মই বনাই যাম ভালকৈ চাবা শ্বেয়াৰ কৰিবা লাইক কৰিবা ছাবস্ক্ৰাইব কৰিবা পাই থাকিবা ভিডিঅ' তো আৰম্ভ কৰিছোঁ এটা শব্দৰে সেইটো হৈছে এবাউট তো এবাউট মানে কি বুলি ক'লে কেতিয়াবা কি হয় আমি প্ৰিপজিশনৰ মিনিংটো একেবাৰে সঠিকভাৱে অসমীয়াত ক'বলৈ অসুবিধাও হয় এটা বাক্যত ব্যৱহাৰ কৰিলেহে ইয়াৰ আচল অৰ্থটো পোৱা যায় যি নহওক বাৰু পৰালৈকে মই বুজাই দিম অৰ্থ যদি থাকে বুজি পোৱা অৰ্থ যদি মই ক'ব পাৰোঁ মই ক'ম আৰু কেতিয়াবা বাক্যটোতেই ওলাই যাব ইয়াৰ মিনিংটোনো কি তো কি হয় এবাউট মানে হৈছে প্ৰায় হয় এটা মিনিং আৰু এবাউট মানে এটা হৈছে বিষয়ে দুটা মিনিং হয় তো প্ৰথমতে মই আৰম্ভ কৰিছোঁ বিষয়ে কেনেকৈ আমি ব্যৱহাৰ কৰিব পাৰোঁ মই যথেষ্ট উদাহৰণ দিম চেণ্টেন্স দিম আৰু চেণ্টেন্সৰ মাধ্যমেৰেই মই শিকাই যাম তো প্ৰথমতে মই আৰম্ভ কৰিছোঁ এটা চেণ্টেন্সেৰে ফৰ এক্সাম্পল চি ইজ ৰাইটিং আ বুক অন বিহু তাই বিহুৰ ওপৰত নাইবা বিহুৰ বিষয়ে এখন কিতাপ লিখি আছে তো অন বিহুৰ ওপৰত নাইবা বিহুৰ বিষয়ে কথাটো একেই হয় মই কৈছোঁৱেই যে একেবাৰে প্ৰপাৰ এটা শব্দ অসমীয়াত কি হ'ব কেতিয়াবা ক'বলৈ অলপ অসুবিধাজনক নোহোৱা নহয় বাক্যতহে ই আচলতে ওলাই পৰে যি নহওক তো মই দ্বিতীয় চেণ্টেন্সলৈ আহিম ইয়াত দ্বিতীয় চেণ্টেন্সটো হৈছে যে এইটো এটা বৰ কমন কুৱেশ্যন ইণ্টাৰভিউবিলাকত সোধে যে টেল মি এবাউট ইউ মোক তোমাৰ বিষয়ে কোৱা এইটো ইণ্টাৰভিউ দিলে পাবাই অতি কমন এটা প্ৰশ্ন যি নহওক টেল মি এবাউট ইউ মোক তোমাৰ বিষয়ে কোৱা তো তেনেকৈও এবাউট ব্যৱহাৰ হয় তাৰপিছত আহিছোঁ মই অইন এটা চেণ্টেন্সলৈ তো হোৱাট ডু ইউ থিংক এবাউট হিম তুমি তাৰ বিষয়ে কি ভাবা হোৱাট ডু ইউ থিংক এবাউট হিম তুমি তাৰ বিষয়ে কি ভাবা তেনেকুৱা হ'ব পাৰে আৰু হ'ব পাৰে ডু ইউ ন' এনিথিং এবাউট হিম তুমি তাৰ বিষয়ে কিবা জানা নেকি ডু ইউ ন' এনিথিং এবাউট হিম তুমি তাৰ বিষয়ে কিবা জানা নেকি তেনেকৈও এবাউটৰ ব্যৱহাৰ হ'ব পাৰে আৰু হ'ব পাৰে কেতিয়াবা এনেকুৱা হয় নহয় যে কোনোবা দুজনে কথা পাতি থাকোঁতে কাৰোবাৰ কথা কৈ আছিলে আলোচনা কৰি আছিলে তেতিয়া সেই মানুহজন আহি পালে আমি প্ৰায়ে কওঁ যে উই ৱেৰ টকিং এবাউট ইউ আমি তোমাৰ বিষয়েই কথা পাতি আছিলোঁ তেনেকৈ কোৱা যায় তো তেনেকুৱা ধৰণেও এবাউটৰ ব্যৱহাৰটো হয় বুজি পাইছা নিশ্চয় আৰু এবাউটৰ এটা মিনিং হৈছে ইফালে সিফালে মানে কি মই কৈছোঁ চেণ্টেন্স ক'লে ওলাই পৰিব ইয়াতে তো উই ৱাণ্ডাৰ্ড এবাউট দ্য মাৰ্কেট আমি বজাৰখনত ইফালে সিফালে ঘূৰি ফুৰিছিলোঁ তেনেকৈও আমি ইফালে সিফালে অৰ্থত এবাউটৰ ব্যৱহাৰ কৰিব পাৰোঁ লাগিলে মই আৰু এটা এক্সাম্পল দিছোঁ এইখিনিতে দ্য চিলড্ৰেন ৱেৰ ৰানিং এবাউট দ্য পাৰ্ক ল'ৰা ছোৱালীবোৰে পাৰ্কত
ইপিনে সিপিনে দৌৰি ফুৰিছিলে তেনেকৈও এবাউট ব্যৱহাৰ হয় ঠিক আছে তো ইয়াৰ পিছত এটা কথা আহিব যে হোৱাট এবাউট নাইবা হাউ এবাউট তো ইয়াৰ অৰ্থটো মই বাক্যতহে দেখুৱাই দিম বাক্যত কেনেকৈ দেখুৱাম আমি ধৰি ল'লো যে এটা উদাহৰণ দিছোঁ তুমি আৰু মই তুমি বহুদিন হয়তো আমি ধৰি ল'লো আমি গুৱাহাটীতে থাকোঁ আৰু তুমিও বহুদিন গুৱাহাটীৰ বাহিৰলৈ যোৱা নাই ময়ো যোৱা নাই আৰু অলপ মানে বিৰক্তিকৰ অলপ বৰ হৈ আছোঁ আৰু যে কিমান ঘৰত সোমাই থাকিম তো তুমি মোক ক'লা যে ছাৰ আমনি লাগিছে ঘৰত থাকি থাকি আৰু গুৱাহাটীত থাকি থাকি মই কৈছোঁ যে এটা কাম কৰিলে কেনেকুৱা হয় হে এটা পিকনিক কৰিলে কেনেকুৱা হয় হোৱাট এবাউট এ পিকনিক অৰ হাউ এবাউট এ পিকনিক পিকনিক এটা কৰিলে কেনেকুৱা হয় বুজিব পাইছে চাগে কেতিয়াবা এই বিয়াত ধৰিলোঁ দৰা আহিব দৰাৰ পাৰ্টিৰ মানুহবিলাকক আমি কি খুৱাম বাকী চব ঠিক হৈ গৈছে কিন্তু এটা কিবা ভাজি কোনোবা কৈছে বেঙেনা ভাজি বেচনত এই হেৰি লগাই পেলাই বেচন লগাই পেলাই পনীয়া বেচন আমি খুৱাব পাৰোঁ বেঙেনা ভাজি কোনোবাই কৈছে এইটো চিজনত মানে বেঙেনাটো পক চক হয় নেলাগে এইটো তো কোনোবাই কৈছে যে ৰঙালাও ভাজি খোৱালে কেনেকুৱা হয় হা তো তেনেকুৱা বিভিন্নজনে কৈ আছে মাজতে মই মাত দিলোঁ যে পাপৰ খোৱালে কেনেকুৱা হয় এই বেঙেনা নাইবা কিবা বেলেগ বস্তুতকৈ মই কৈছোঁ পাপৰ খোৱালে কেনেকুৱা হয় হোৱাট এবাউট পাপৰ হাউ এবাউট পাপৰ তেনেকৈ ক'ব পাৰোঁ লাগিলে আৰু উদাহৰণ দিছোঁ মই আমাৰ দাদাৰ মানে হেৰি আৰু বিয়া পাতিব লাগে ছোৱালী বিচাৰি পোৱা নাই ছোৱালী বিচাৰি পোৱা নাই কোনোবাজনী ওখ হয় কোনোবাজনী চাপৰ হয় কোনোবাজনী কিবা হয় তেনেকুৱা দাদাৰ তুলনাত তো গতিকে কি হয় তেতিয়াই কোনোবা এজনে মাত দিলে যে ধৰি ল'লোঁ আমাৰ ঘৰত আমাৰ সৰু এটা ল'ৰা আছে তাক টিউশ্যন কৰিবলৈ ছোৱালী এজনী আহি থাকে নাম এটা ধৰি লোৱা কিবা লীনা অ'কে এই তহঁতে যে ছোৱালী বিচাৰি ঘূৰি ফুৰিছ হোৱাট এবাউট লীনা হাউ এবাউট লীনা লীনা হ'লে কেনেকুৱা হয় তাইতো ভাল ছোৱালী তো তেনেকুৱা ধৰণে আমি হোৱাট এবাউট নাইবা হাউ এবাউট মনত ৰাখিবা হোৱাট এবাউট আৰু হাউ এবাউটটো কিন্তু একে কথা দেই তুমি যিকোনো এটা ব্যৱহাৰ কৰিব পাৰা আৰু ছাজেশ্যন দিবলৈ এনেকৈ যে এইটো হ'লে কেনেকুৱা হয় এইটো হ'লে কেনেকুৱা হয় হোৱাট এবাউট দিছ হাউ এবাউট দিছ হোৱাট এবাউট ডেট হাউ এবাউট ডেট এনেকুৱা ধৰণে আমি ব্যৱহাৰ কৰিব পাৰোঁ এইটো কথা তাৰপিছত এডভাৰ্ব হিচাপেও আহে এবাউট শব্দটো মই এডভাৰ্ব আৰু এই প্ৰিপজিশ্যন বাৰে বাৰে উল্লেখ কৰি নাথাকিম অলপ মানে বিৰক্তিকৰ কথা এটা হ'ব আমি শব্দবিলাকৰ অৰ্থবিলাকহে জানিব লাগে গতিকে যিয়ে নহওক মই কৈছোঁ এটা চেণ্টেঞ্চ মই কৈছোঁ যে আই স্পেণ্ট এবাউট 500 rupees মই প্ৰায় 500 টকা খৰচ কৰিছিলোঁ তেনেকুৱা এটা চেণ্টেঞ্চ হ'ব পাৰে যে উই হেড টু ৱেইট ফৰ এবাউট 2 hours আমি প্ৰায় 2 ঘণ্টামান ৰ'বলগীয়া হৈছিল এনেকুৱা হ'ব পাৰে যে she came at about 10 তাই প্ৰায় 10 বজাত আহিছিল তেনেকুৱা ব্যৱহাৰ আমি কৰিব পাৰোঁ এইখিনিতে মই এটা কথা ক'ম বহুতে যে she came at 10 o'clock 10 AM 10 PM এনেকুৱা কথাবিলাক লগাই দিব চাই আচলতে আমি ইনফৰ্মেল ইংলিছত যেতিয়া আমি সাধাৰণভাৱে কথা কওঁ তেতিয়া কিন্তু আমি o'clockটো ক'ব লাগিব বুলি বাধ্যতামূলক নহয় কেতিয়াবা মুখত ওলালে বেলেগ কথা কিন্তু সাধাৰণতে কোৱা নাযায় at 10 at 11:30 হ'লে অৱশ্যে o'clockটো হ'ব নোৱাৰে o'clockটো কেৱল 1 2 3 4 মানে মিনিট থাকিলে আৰু o'clock নাহে তো কি হয় যে 7 o'clock 8 o'clock এই যে o'clockটো আমি ব্যৱহাৰ বহুতে কৰে একচুৱেলি o'clockটো ব্যৱহাৰ কৰাটো বাধ্যতামূলক নহয় বৰঞ্চ নকৰিলেই বেছি ভাল লাগে কেতিয়াবা যদি মুখত ওলাই সেইটো বেলেগ কথা এইটো এটা কথা থাকিলে আৰু তাৰপিছতে আহিব আমি আৰু এটা বেলেগ কথা লৈ আহিছোঁ অলপ ষ্টাইলটো বেলেগ চেণ্টেঞ্চৰ চ' কেতিয়াবা হয় নহয় যে মই যাওঁতে দেৰি হৈছে ট্ৰেফিক জামত মই ৰ'ব লগা হৈছে বহুত সময় আৰু আল্টিমেটলি যেতিয়া মই ষ্টেচন পাইছোঁ ক'ৰবালৈ যাম দিল্লী বম্বেলৈ ট্ৰেইনত উঠি যাম তো গৈ পেলাই ময়ো গৈছোঁ ট্ৰেইনখন গৈছিলেই আৰু কিবাকেহে মই পালোঁগৈ ময়ো উঠিছোঁ ট্ৰেইনত চলি গৈছে ঠিক সেই মুহূৰ্তটো যিটো আছে নহয় ঠিক আগৰ মুহূৰ্তটো সেইটো বুজাবলৈ আমি ব্যৱহাৰ কৰিব পাৰোঁ এনেকুৱা চেণ্টেঞ্চ যে
The train was about to leave. The train was about to leave. ট্ৰেইনখন গৈছিলেই আৰু কিবাকেহে মই পালোঁ। ঠিক সেই আগৰ মুহূৰ্তটো বুজাবলৈ আমি এনেকুৱা চেণ্টেন্সৰ ব্যৱহাৰ কৰোঁ। লাগিলে মই আৰু এটা এক্সাম্পল দিছোঁ। কেতিয়াবা হয় নহয়, ছানডে আমি ভাত খাবলৈ বহিছোঁ মানে খোৱা নাই, কিন্তু ঠিক লৈছোঁ আৰু দেই, এই মাংসৰ টুকুৰা এইটো লওঁ, মই ভাতখিনি লৈছোঁৱে, নেমুটো লৈছোঁৱে, ঠিক খাওঁ আগৰ মুহূৰ্তটো। আৰু তেতিয়াই বাজিলে বেলটো, ড'ৰ বেল, টিং টং। দৰ্জা খুলি দি চাওঁ, মাহী মহা, মাহীৰ ছোৱালীৰ হাজবেণ্ড আৰু ল'ৰা, 5টা মানুহ আহিছে, কোনো খবৰ চবৰ নিদিয়াকৈ। দুপৰীয়া আহিলেতো ভাত খুৱাবই লাগিব। তো আল্টিমেটলি আমি ইমান ধুনীয়াকৈ খাবলৈ লৈছিলোঁ, বনাই পেলাই আগতে খবৰ দিলে কথা নাছিলে, বেছিকৈ বনাব পৰা যায়, খবৰ নিদিয়াকৈ আহিছে। তুমি বিৰক্ত হ'ব পাৰা হয়তো মনৰ ভিতৰত, আৰু হয়তো মোক ক'ব পাৰা, ছাৰ নক'ব আৰু, ছানডে যি হ'ল নহয়, আমি ঠিক খাবলৈ লৈছিলোঁৱেই, উই ৱেৰ এবাউট টু ইট, তেতিয়াই আহি পেলাই নহয় মহা মাহী এনেকৈ আমাৰ ভালকৈ খোৱাই নহ'ল, তাহাঁতকে খোৱালোঁ ভাল বস্তুখিনি। তো তেনেকুৱা ধৰণে আমি এবাউটৰ ব্যৱহাৰটো কৰিব পাৰোঁ। মই আশা ৰাখিছোঁ ভিডিঅ'টো ভাল পাবা। এনেকুৱা বহুত ভিডিঅ' আহিব, চাই থাকিবা, আৰু প্ৰিপজিশ্যন আৰু এডভাৰ্বৰ প্ৰব্লেমটো জীৱনৰ পৰা নোহোৱা হৈ যাব। কোনো প্ৰব্লেমত নপৰিবা। থেংক ইউ ছ' মাছ। লগ পাম নেক্সট ভিডিঅ'ত। বাই বাই।